ছাত্ৰ ছাত্ৰীয়ে যদি পৰীক্ষাত কম নম্বৰ পোৱা এটা কাৰণ যদি আমি হিচাপে লওঁ সেই কাৰণটো হ'ব পাৰে প্ৰপাৰ নোটছ তেওঁলোকৰ হাতত নথকা বহুতো ছাত্ৰ ছাত্ৰী এনেকুৱা হয় যে তেওঁলোকে লিখি আহে এক্সামত গোটেই হাণ্ড্ৰেড আউট অফ হাণ্ড্ৰেডে লিখি আহে কিন্তু পিছত যেতিয়া ৰিজাল্ট দিয়ে তেওঁলোকে বহুত কম নম্বৰ পাই যায় তেওঁলোকৰ আশা কৰে যে তেওঁলোকে হাণ্ড্ৰেডৰ ভিতৰত কমচে কম নাইণ্টি ফাইভ নাইণ্টিটো আনিব পাৰিব কিন্তু তেওঁলোকে পিছত চাই যায় লেটাৰ মাৰ্কছো নাপালে ইয়াৰ মেইন ৰিজনটো হৈছে তেওঁলোকৰ হাতত প্ৰপাৰ নোটছ নাই তেওঁলোকৰ নোটছ আছে লিখা আছে কিন্তু সেইখিনি বেছি মনোগ্ৰাহী নহয় বা সেইখিনি চাই পেলাই এক্সামিৰে নম্বৰ দিব নিবিচাৰে তো আজিৰ ভিতৰত আমি ডিছকাছ কৰিব ওলাইছোঁ যে আমি কিদৰে নোটছ বনাব লাগে কিদৰে আমি নোটছ প্ৰস্তুত কৰিলে আমি যিমানখিনি আমি লিখিম আৰু সিমানখিনি আমি নম্বৰ পাব পাৰিম মানে আমি লিখি পেলাই ধৰক আমি হাণ্ড্ৰেড লিখি দিওঁ তো হাণ্ড্ৰেডেই পাব পাৰিম নাইণ্টি লিখিছোঁ মই নাইণ্টি লিখিব পাৰিম তো আমি সেইটো কাৰণে কি কৰিব লাগিব আমি ষ্টাৰ্টিঙৰ পৰাই কিন্তু আমি সেই ন'টছ মেকিঙত আমি ধ্যান দিব লাগিব আমি কিদৰে নোটছ বনাম সেইটো যদি আমি শিকি লওঁ এবাৰ আমি আমাৰ নোটছখিনি প্ৰস্তুত কৰি আমি সেইখিনি যদি আয়ত্ব কৰি যাওঁ আমাৰ মানে যিমান আমি এক্সপেক্ট কৰিম নম্বৰ সিমানে আমি পাম তেন্তে অহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো আজিৰ ভিডিঅ'টো হ'ব দুটা পাৰ্টত এটা হৈছে আমাৰ লিটাৰেচাৰ ছাবজেক্ট যেনেকৈ আমাৰ আছামিজ হওক ইংলিছ হওক হিন্দী হওক সেইখিনিৰ কাৰণে আন এটা পাৰ্টত থাকিব আমাৰ বেলেগ বেলেগ ছাবজেক্টবিলাক যেনেকৈ ছ'চিয়েল ছাইন্স হ'ব পাৰে ছাইন্স হ'ব পাৰে বা যদি আমি হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কথা কওঁ তেওঁলোকৰ হয়তো কাৰো ফিজিক্স কেমেষ্ট্ৰি পলিটিকেল ছাইন্স ইকনমিক্স হ'ব এনেকুৱা ছাবজেক্টবিলাক হ'ব পাৰে ত' প্ৰথমতে আমি ডিচকাছ কৰি লৈছোঁ লিটাৰেচাৰ ছাবজেক্টবিলাক এতিয়া লিটাৰেচিয়াৰ ছাবজেক্ট যেনেকৈ আমি ইংলিছ আছামিছ হিন্দী সেইবিলাকত কিন্তু ইমান ইনফৰ্মেশ্যন নাথাকে হয়নে সেইবিলাকত ইমান ইনফৰ্মেশ্যন নাথাকে আমি জাষ্ট কি কৰিব লাগিব সেইটোত আমাৰ কিহত আমাৰ কি কি বিচাৰে তাৰ পৰা যে আমাৰ ৰাইটিং স্কিলবিলাক কিমান ভাল আছে ৰাইটিং স্কিলখিনি আমাৰ জোখা হয় এই লিটাৰেচাৰ ছাবজেক্টবিলাকত গতিকে আমাৰ এই চাবজেক্টবিলাকত ইমান ইনফৰ্মেশ্যন বিচাৰি নাথাকি আমি যদি সেই চাবজেক্টবিলাকত চাম মাৰি লিখিবলৈ ষ্টাৰ্ট কৰোঁ ছাবজেক্টবিলাকত যদি আমি চামাৰি উলিয়াই লওঁ তেতিয়া কিন্তু আমাৰ সেই তাত মানে কি হ'ব প্ৰপাৰ নম্বৰটো পাবলৈ সহজ হ'ব কথাখিনি বুজাই কৈছোঁ ধৰা আছামিজৰ চেপ্তাৰ এটা আছে আছামিজৰ চেপ্তাৰটো আমি কি কৰিলোঁ গোটেই এতিয়া আছামিজৰ তিনি চাৰি পেজ তেনেকৈ থাকে হয়নে এই গোটেইখন পঢ়াটো সম্ভৱ নহয় বা গোটেইখন তেনেকৈ লিখি দিয়াটো সম্ভৱ নহয় গতিকে আমি কি কৰিম সেই আছামিজৰ যোনখিনি ইম্পৰ্টেণ্ট বস্তু আছে সাৰাংশ সাৰাংশ যে পঢ়িছিলে তোমালোকৰ সাৰাংশ মানে হৈছে আমাৰ যোনখিনি আমাৰ প্ৰয়োজন হা আমি যোনখিনি প্ৰয়োজন তাত আমি সেই চাপ্টাৰটোত আমি কি কি পালোঁ আমি জাষ্ট কি কৰিম সাৰাংশ লিখিম হয়তো সেই চেপ্তাৰটোত পাঁচটা ছটা চাৰ মানে চেপ্তাৰ মানে পেজ থাকিব পাৰে কিন্তু আমি কি কৰিম সেইখিনি চেমৰাইজ কৰি পেলাই আমি কি কৰিম সেইটো এটা পেজত আমি মানে এটা পেজ কৰিম মানে সাৰ অংশ লৈ পেলাই আমি কি কৰিম এটা পেজত লিখিম আমি যদি তেনেকুৱা কৰোঁ আমাৰ কি হ'ব আমাৰ পঢ়াৰ মানে পাঠ্য বিষয়বস্তু কমি যাব আমি চাৰি পাঁচ পে এটা ধৰিটো আমি ৰিভিজন দিব যোৱা ধৰি লোৱা তুমি পৰীক্ষা আগত লিটাৰেচাৰ ছাবজেক্টত ৰিভিজন দিবলৈ গৈছা তেতিয়া তুমি চাৰি পাঁচ পেজ পঢ়ি পেলাই যোৱাটো সম্ভৱ নহয় কিন্তু তুমি যদি সেইটো ছামৰাইজ কৰোঁ সাৰাংশ যদি তোমালোকে উলিয়াই পেলাই লিখি লোৱা তাৰপৰা তোমালোকে যিকোনো যিকোনো কুৱেশ্যন আহক বা তোমালোকে ৰিভিজনো কৰি গ'লেও কিন্তু তোমালোকে পঢ়া পাৰি যাবা তাৰপৰা তেতিয়া তোমালোকৰ কি হ'ব তাৰপৰা কুৱেশ্যন এনচাৰ এক্সট্ৰা লিখাৰ দৰকাৰ নাই তোমালোকে যাত যদি চামাৰীটো পঢ়ি লোৱা কুৱেশ্যন এনচাৰ লিখিবলৈ তোমালোকৰ চলি যাব ফাৰ্ষ্ট অফ অল তোমালোকে চামাৰীটো লিখিবা লিটাৰেচাৰ ছজেক্ট ইংলিছ হিন্দী আছামী যি হওক লিখাৰ পিছত তোমালোকে কি কৰিব লাগিব তাক কুৱেশ্যন এনচাৰখিনি চ'ল্ভ কৰি পেলাবা তেতিয়া চাবা চামাৰি লিখাৰ পিছত তোমাৰ এটা ভাল এটা আণ্ডাৰষ্টেণ্ডিং হ'ব সেই চেপ্তাৰটোৰ ওপৰত তো তোমালোকে যিকোনো কুৱেশ্যন আহক তাৰপৰা তোমালোকে বাখ্যা আহক হা বা যিকোনো কুৱেশ্যন আহক তাৰপৰা তোমালোকে পাৰি যাবা সেইখিনি ইমান তোমালোকৰ কষ্টও নহয় এতিয়া আহিছোঁ নেক্সট আমাৰ আৰু এটা পাৰ্টলৈ আৰু লাষ্টত আমি সেইখিনিয়ে ডিছকাছ কৰিম যে আমি কিদৰে লিখিব লাগে কুৱেশ্যন আনচাৰবিলাক আমি কিদৰে লিখিব লাগে সেইবিলাকক আমি ডিছকাছ কৰিম তো আৰু এটা পাৰ্টত আহিছোঁ আৰু এটা পাৰ্ট হৈছে আমাৰ যোনবিলাক লিটাৰেচাৰ চাবজেক্ট লিটাৰেচাৰ ছাবজেক্ট বাদে যোনবিলাক আছে সেইবিলাক চাবজেক্টৰ ক্ষেত্ৰত ত' সেইবিলাক ছাবজেক্ট আমি যা যদি চাওঁ সেইবিলাক ইনফৰমেটিভ বেছিভাগ তাত ডিটেইলছ মানে ইনফৰ্মেশ্যন থাকে গতিকে সেইবিলাক আমি কি কৰিব লাগিব সৰু সৰু স্মল স্মল ইনফৰ্মেশ্যনখিনি আমি ল'ব লাগিব ইনফৰমেশ্যন ল'বলৈ গ'লে আমি হাইলাইটাৰটো ইউজ কৰিব পাৰোঁ বহুতে এটা ভুল কৰে কি তেওঁলোকে কিন্তু হাইলাইট কৰি কৰি গোটেই কিতাপখন হাইলাইট কৰি থৈ দিয়ে হাইলাইটাৰ ইউজ কৰোঁতেও আমি কিছুমান নিয়ম ফ'ল' কৰিব লাগে আমি জাষ্ট কিছুমান ৱৰ্ড তাত কৰিব লাগে হয়তো কিছুমান চেণ্টেঞ্চ থাকিব পাৰে হয়তো গোটেই চেণ্টেঞ্চটো ইম্পৰ্টেণ্ট থাকিব পাৰে তেনেকুৱা কৰিব লাগে বা কিছুমান ৱৰ্ড ইম্পৰ্টেণ্ট ৱৰ্ডছ তাত আমি হাইলাইট কৰিব লাগে গোটেইখন হাইলাইট কৰি দিয়া মানে কি আমি গমেই নাপালোঁ যে কোনখিনি ইম্পৰ্টেণ্ট কোনখিনি ইম্পৰ্টেণ্ট নহয় গতিকে তোমালোকে চাবা হাইলাইট কৰোঁতে এটা বস্তু ধ্যান দিবা যে যোনখিনি মষ্ট ইম্পৰটেণ্ট যে এইটো এইটো ৱৰ্ড আমি যদি হাইলাইট কৰোঁ তেতিয়া এইটো ৱৰ্ডৰ পৰা আমি এইখিনি আমি বিস্তাৰ কৰিব পাৰিম বা এইটো ৱৰ্ডৰ পৰা আমি গম পাইম পাম যে এই চেণ্টেঞ্চটোত কি লিখিছে তেনেকুৱা বস্তুবিলাক তোমালোকে হাইলাইট কৰিবা গোটেই কিতাপখন হাইলাইট কৰি লাভ নাই তো আমি কি কৰিব লাগিব সেই ছাবজেক্টখিনি পঢ়োঁতে আমি ইনফৰমেচন কালেকশ্যন যিহেতু আমি কৰিম গতিকে প্ৰত্যেকটা লাই আমাৰ ইম্পৰ্টেণ্ট প্ৰত্যেকটা লাইন ইম্পৰ্টেণ্ট তাত আমি চামাৰি লিখিব নোৱাৰোঁ তাত আমি সাৰাংশ বিচাৰি ফুৰিলে লাভ নহ'ব তো আমি এটা ছাত্ৰ ছাত্ৰীসকলে আৰু এটা কাম কি কৰে ক্লাছত তেওঁলোকে মনোযোগ নিদিয়ে নোটছ মেকিঙৰ ক্ষেত্ৰত এটা ডাঙৰ প্ৰব্লেম হৈছে ছাত্ৰ ছাত্ৰীৰ যে তেওঁলোকে ক্লাছত ধ্যান নিদিয়ে ক্লাছত ধ্যান নিদিয়াৰ ফলত কি হয় সেইখিনিও ডিছকাছ কৰি আছো তেওঁলোকে কি কৰে ছাত্ৰ ছাত্ৰীসকলে ক্লাছত যেতিয়া পঢ়াই থাকে তেওঁলোকে অন্নমনস্ক হৈ থাকে তোমালোকে যদি পঢ়াই থাকোঁতে সেই কিতাপখন যদি আগত লৈ তোমালোকৰ যদি লাইন বাই লাইন যেতিয়া পঢ়ি আছে টিচাৰ যেতিয়া বুজাই আছে তোমালোকে যদি বুজি যোৱা তেতিয়া কি হ'ব তোমালোকৰ মনত সেই বস্তুখিনি ইনফৰ্মেশ্যনখিনি থাকি যাব আৰু তোমালোকে সেই পঢ়ি যাওঁতে তোমালোকে হাইলাইট কৰি যাব পাৰিবা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনখিনি তোমালোকে হাইলাইট কৰি যাব পাৰিবা তাৰপিছত ঘৰত আহি তাৰ নোটছ বনাব পাৰিবা এতিয়া ছাত্ৰ ছাত্ৰীসকলে কি হয় এই নোটছ বনোৱা প্ৰথম অৱস্থাত তেওঁলোকে নোটছ বনাব ষ্টাৰ্ট কৰে হয় কিন্তু দুই এটা চাপ্তাৰৰ পিছত তেওঁলোকৰ আৰু ভাগৰ লাগি যায় এলাহ লাগি যায় ইয়াৰ মেইন কাৰণটো হৈছে তেওঁলোকৰ স্কুলত ইমান কষ্ট কৰি আহি আকৌ ঘৰত পঢ়ি আকৌ নোটছ বনোৱাটো সম্ভৱপৰ নহয় তাৰোপৰি সময়তো থাকে গতিকে তোমালোকক মই এডভাইজ কৰিম যেতিয়া চাপ্টাৰটো প্ৰত্যেক স্কুলতে কি হয় চাপ্টাৰটো বুজাই চাপ্টাৰটো বুজাওঁতে তোমালোকে কি কৰিবা লাইন বাই লাইন যিবিলাক চাপ্তাৰটো বুজাই তেতিয়া লাইন বাই লাইন চাই যাবা আৰু লাইন বাই লাইন চাওঁতে তোমালোকে সেই ইম্পৰ্টেণ্ট পইণ্টছখিনিত হাইলাইট কৰি যাব পাৰা হাইলাইট কৰাৰ পিছত তোমালোকৰ এটা আণ্ডাৰষ্টেণ্ডিং হ'ল যেতিয়া তোমালোকে কাণত পৰি আছে কি বুজাই আছে কেতিয়া কাণত পৰি আছে সেইখিনি বুজি আহি তোমালোকে যদি ঘৰত ঘৰত আহি তোমালোকে যদি সেইখিনি ইম্পৰ্টেণ্ট পইণ্টছখিনি কি কি হাইলাইট কৰি থৈছিলা সেইখিনি দি তোমালোকে যদি পইণ্ট আউট কৰি যোৱা এটা পেজতে হওক বা এখন বহীতে হওক ইম্পৰ্টেণ্ট পইণ্টছবিলাক যদি লিখি যোৱা তোমালোকে তেতিয়া চাবা তোমালোকৰ গোটেই চেপ্তাৰটো ক্লিয়াৰ হৈ গৈছে আৰু ক্লাছ নাইন টেনৰ ক্ষেত্ৰত এটা কথা ক'ব বিচাৰিম যে যিহেতু ওৱান মাৰ্কছৰ কুৱেশ্যন এনচাৰ আহিব বা যোৱাবোৰ আহি গৈছে গতিকে তোমালোকৰ কাৰণেতো ম'ষ্ট ইম্পৰ্টেণ্ট বস্তুটো এই বস্তুটো ম'ষ্ট ইম্পৰ্টেণ্ট হ'ব সেইকাৰণে যে ওৱান মাৰ্ক্সৰ কুৱেশ্যনখিনি কিন্তু তোমালোকে যদি সেই ইম্পৰ্টেণ্ট টপিকছকেইটা যদি তোমালোকে হাইলাইট কৰি টপি হাইলাইট কৰা টপিক্সখিনি যদি তোমালোকে বহীত লিখি লোৱা তোমালোকৰ ওৱান মাৰ্কছৰ কুৱেশ্যন এনচাৰখিনিও তাৰপৰা ওলাই যাব কোনো প্ৰব্লেম নাই তেতিয়া তো এতিয়া কি কৰিব লাগিব আমি সেই ইম্পৰ্টেণ্ট পইণ্টখিনি ঘৰত আহি আমি ভালদৰে চাব লাগিব আৰু লিখি ল'ব লাগিব তাৰোপৰি অকল আমি ওৱান মাৰ্কচৰ অকল লিখিলে নহ'ব আমি চাব লাগিব কুৱেশ্যন এনচাৰ এতিয়া আমি সেইটোৱে ডিচকাছ কৰিব যাম যে কুৱেশ্যন এনচাৰ নোট বনাওঁতে এটা কুৱেশ্যন এনচাৰ নোট বনাওঁতে আমি কি কি কথা লক্ষ্য কৰা উচিত কাৰণ কুৱেশ্যন এন্সাৰ লিখোঁতে আমি যদি এ টু জেড কিতাপৰ পৰা উঠাই দিওঁ তেতিয়া কি হ'ব আমাৰ কিন্তু সেইটো বস্তু আমাৰ ইমান মানে ন'টিছত নাহে বস্তুখিনি কিতাপৰ পৰা ডাইৰেক্টলি উঠালে আমাৰ টিচাৰসকলেও মানে ইমান মানে ইম্পৰ্টেণ্ট মিলে যে কিতাপৰ পৰা ডাইৰেক্ট উঠাই দিছে তাৰ নিজৰ ক্ৰিয়েটিভিটি নাই তেনেকুৱা এটা ভাৱ আহে ত' যি কি নহওক ওৱান লাইনৰখিনি পাৰিবা তোমালোকে বোলে ওৱান মাৰ্কছৰখিনি ইয়াৰ নাম কি আছিলে বা কিমান চনত হৈছিল সেইবিলাকতো একো লিখিবলৈ নিয়াই ডাইৰেক্ট ডাইৰেক্ট পঠাব পৰা কিন্তু প্ৰব্লেমটো ক'ত আহে টু মাৰ্কছ থ্ৰী মাৰ্কছ ফ'ৰ মাৰ্কছ ফাইভ মাৰ্ক্স সেইবিলাক কুৱেশ্যন আনচাৰত অলপ প্ৰব্লেম আহে সেইবিলাক লিখোঁতে তোমালোকে এটা ধ্যান দিব লাগিব যে আমিতো গীতাৰ পৰা লিখিম হয় নে নহয় বেলেগ এটা লিখিবলৈ নাই সেইখিনি লিখোঁতে এটা বস্তু ধ্যান দিবা যে আমি কিদৰে নিজৰ টাচ এটা দিব পাৰোঁ সেই নোটছখিনিত আমি কিদৰে নিজৰ এটা টাচ দিব পাৰোঁ নিজৰ টাচটো ৰাখিবলৈ মই এটা ছাজেষ্ট কৰিম তোমালোকে লাইক ছিন'নিয়মছ ইউজ কৰিব পাৰা সমৰ্থ শব্দ ইউজ কৰিব পাৰা এতিয়া যিকোনো ৱৰ্ডৰ যিকোনো এটা এটা ৱৰ্ড আছে তাত সেই ৱৰ্ডটো তোমালোকে চেইঞ্জ কৰি লিখিব পাৰা কিতাপৰ পৰা ডাইৰেক্ট উঠালে কি হ'ব সেই ৱৰ্ডটো কি হ'ব তাত কিতাপতো আছে তুমিও লিখিলা কিন্তু তোমালোকে যে সেই ৱৰ্ডটোৰ যদি তোমালোকে ছিন'নিয়মছ লিখা বা সমৰ্থ শব্দ এটা লিখি দিয়া তেতিয়া কি হ'ব নোটছটো অলপ বেলেগ ধৰণৰ হৈ যাব কিছুমান বস্তু চেইঞ্জেছ আহি যাব নিজৰ মতে তাৰোপৰি তোমালোকে কিছুমান নিজৰ মতেও লিখিব পাৰা কিছুমান বস্তু এনেকুৱা আছে যোনটো বস্তু আমি সহজকৈ লিখিব পাৰোঁ কিছুমান বস্তু আমাৰ সহজকৈ লিখিব পাৰোঁ আমি কিছুমান হয়তো টানকৈ লিখি থাকিব পাৰে এটা কথা আমি বেলেগ ধৰণেও ক'ব পাৰোঁ হয়নে এটা চেণ্টেন্স আমি যে এটা পেটাৰ্ণতে ক'ব লাগিব কথা নাই আমি বেলেগ বেলেগ পেটাৰ্ণো লিখিব পাৰোঁ তাৰ বাবে তোমালোকে ডাইৰেক্ট ইনডাইৰেক্ট নেৰেশ্যনৰ ইউজ কৰিব পাৰা হয় যেনে সি কৈছিল মই এজন ভাল ল'ৰা তো আমি ইনডাইৰেক্ট নেৰেশ্যনৰ লগত লিখিলে কি হ'ব সি কৈছিল যে সি এজন ভাল ল'ৰা তো কি হ'ল চেণ্টেন্সটো খে মানে চেঞ্জ হৈ গ'ল বস্তুটো একো থাকিলে কিন্তু চেণ্টেঞ্চটো চেঞ্জ হৈ গ'ল ঠিক তেনেদৰে তোমালোকে তেনেধৰণৰ কিছুমান ধৰা ক্ৰিয়েটিভিটি তোমালোকে ইউজ কৰিব পাৰা মইতো অলৰেডি ক'লোৱেই যে তোমালোকৰ কিছুমান ধৰা ছিনৰিয়ামছ কিছুমান টান ৱৰ্ড তোমালোকে সহজতে লিখিব পাৰা বহুতো কি থাকে এক্সামত মানে চৰি নোট কিতাপত কিছুমান ৱৰ্ড খুব ডাঙ মানে টান টান কিছুমান ৱৰ্ড দিয়াও থাকে আৰু তাৰ মিনিংটো কিন্তু আমি যদি ডিক্সনেৰি মাৰি চাওঁ ডিক্সনেৰীত যদি আমি চাওঁ তাত মিনিংটো সহজতে লিখা থাকে তোমালোকে কি কৰিব পাৰিবা সেই টাৰ্ণ ৱৰ্ডখিনি চেঞ্জ কৰি পেলাই সেই সহজ ৱৰ্ডখিনি সেই মানে লাইনটোত ভৰাব পাৰা তাৰ ফলত কি হ'ব তোমালোকে যেতিয়া পঢ়িবা যেতিয়া তোমালোকৰ নোটছবিলাক কষ্ট কষ্ট বুলি নহয় বাৰু যেতিয়া পঢ়িবা তেতিয়া তোমালোকৰ কি হ'ব সেই সহজ ৱৰ্ডটো যেতিয়া পঢ়িবা তেতিয়া বেছি মনত ৰ'ব টাৰ্ণ ৱৰ্ডটোতকৈ যেতিয়া সহজ ৱৰ্ডবিলাক পঢ়ি থাকিবা তেতিয়া তোমালোকৰ বেছি মনত ৰ'ব তোমালোকৰ বস্তুখিনি যেতিয়া নিজৰ ষ্টাইলত লিখিবা তেতিয়া পঢ়ি পেলাইও তোমালোকৰ ভাল লাগিব আৰু বেছিকৈ মনত ৰ'ব আমাৰ পঢ়িবলগীয়া মেইন মানে পঢ়িব বেয়া লগা মেইন ৰিজনটো হৈছে যে বেলেগ এটা বস্তু লিখি দিয়ে নিজৰ থিংকিং দি পেলাই সেইটো আমি হয়তো পঢ়ি পেলাই আমাৰ ভাল নালাগিবও পাৰে কিন্তু আমি যদি সেইটো নিজৰ ষ্টাইলত লিখি লওঁ সেই নোটছটো যদি আমি নিজৰ ষ্টাইলত লিখি লওঁ তেতিয়া সেইটো আমাৰ কিন্তু মনত থাকি যাব সেইটো সদায় মনত থাকিব আৰু তোমাৰ নিজৰ কাম যিহেতু গতিকে তোমালোকে এইটো পাহৰিবও নোৱাৰা গতিকে নোটছ মেকিঙৰ ক্ষেত্ৰত এইখিনি কথা খুব ইম্পৰ্টেণ্ট আৰু যদি আৰু এটা কথা ক'ব ইয়াত পাহৰিছোঁ যে তোমালোকে যদিও তোমালোক ধৰা কিছুমান ধৰা মডেল কুৱেশ্যন মানে মডেল ইউজ কৰিছা বা কিছুমান নোটছ ইউজ কৰিছা বজাৰৰ পৰা কিনা তাৰপৰা উঠাওতো এটা কথা মন কৰিবা যে তাৰ পৰা যাতে এ টু জেড তোমালোকে নুঠোৱা নে টেক্সটৰ পৰা এ টু জেড নুঠাবা অলপ নিজৰ টাচ দিবা আৰু নোটছৰ পৰা কিন্তু এ টু জেড নুঠাবা ত' তোমালোকে কম্বাইন কৰি লিখিব পাৰা তোমালোকৰ যোনবিলাক নোটছ কিনিছা বজাৰৰ পৰা কিনিছা আৰু যোনবিলাক টেক্সটত আছে সেই দুটা কম্বাইন কৰি তোমালোকে যদি নোটছ বনোৱা তথাপিও তোমালোকৰ কাৰণে ভাল হ'ব কিন্তু এ টু জেড ক'ৰ পৰা কপি নকৰিবা একবার কপিটো বাদ দি দিয়া আৰু নিজৰ মতে তোমাকে নোটসিনি বনোৱা নিজৰ নোটছ আৰু বিলাক চেক কৰাব না নিজৰ টিচার তাক তোমাকে সেইখানি চেক কৰাব পাৰা যে সেইখানি শুদ্ধ হৈছে নে ভুল বস্তুখিনি কিবা কি কি কী ইম্প্রুভ পাৰি টিচার তোমাকে সুদিও পা আৰু ট্রাই করবা সদায় যদি ইম্প্রুভ হৈ থাকে হ্যাঁ তো ইম্প্রুভ হোৱাৰ ফলত কি হব তোমাল কত কি হয় টিচাৰজনে তোমাদের নোটসখিন যদি ভাল পায় কিন্তু বহুত বস্তু তোমালে মার্চি কৰে যেনে তোমালোকৰ ধৰা এটা কুৱেশ্যন আনচাৰ লিখি থৈ আহিছা তাত হয়তো এটা এটা ৱৰ্ড ভুলো আছে কিন্তু তোমালোকৰ নোটছটো লিখা খুব ধুনীয়া হৈছে তেতিয়া তেওঁলোকে ভাবিব যে ইমান ধুনীয়াকৈ লিখিছে মই নেকাতো দে নম্বৰটো তেনেকুৱা এটা মনোভাৱ আহি যায় ত' আমাৰ নোটছ মেকিংখিনি খুব ইম্পৰ্টেণ্ট তোমালোকে এতিয়াৰ পৰা যদি ধ্যান দিয়া ষ্টাৰ্টিং এতিয়া যিহেতু এতিয়াৰ পৰা যদি তোমালোকে নোটছ মেকিঙত ধ্যান দিয়া তোমালোকৰ চাবা যিমানখিনি তোমালোকে এক্সপেক্ট কৰিবা একজামত সিমানখিনি নম্বৰ পাবলৈ সক্ষম হ'বা ত' এইখিনি আছিল আজিৰ ভিতৰত ক'ব লাগিব আজিৰ ভিতৰত শেষ কৰিলে কি পোৱা আছে ইউ কেনাৰ